हेलो एवरीवन, सो आमि तोमालोक डिस्कस करि आसिलो न्यूक्लियर फ्लिक सब्स्टिट्यूशन खिनि मेकानिजम। ठीक आछे, लास्ट क्लास लके आमार अलमोस्ट मेकानिजम शेष होइसे। मय एटा क्विक रिविजन एटा दिब बिचारिसु एसएन 1 एसएन 2 आरो आजि क्लासत आमि फैक्टर्स किसमान शिकिम आरो एटा नतुन आजि टर्म बुझु। ठीक आछे, लास्ट क्लासत आमि एसएन 1 2 कथा डिस्कस करिसिलु। हे लास्टर पार्टत मय स्टार्ट करिब बिचारिसु, एतु অকমান কিছু মানে বুঝি না পাবো পারে। লাস্ট পার্ট কথা আছিল যে এটা সেকেন্ড স্টেপ আছিল, ফার্স্ট স্টেপ কি আছিল, ফার্স্ট স্টেপ এসএন 1 এর কি আছিল, ক্লিভেজ, ক্লিভেজ আছিল হয় না, ওকে লাইক দিস, এটা স্লো স্টেপ আছিল, স্লো স্টেপ থকার কারণে স্লো স্টেপ ইজ দা रेट डिटरमाइनिंग स्टेप। এটো কথা বারে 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 এটো কথা কই আছে বারে বারে এটো মনত থাকিব। ওকে, স্টেপ 1 এটো আছিল, স্টেপ 1 সরি, এই স্টেপ কি হয়, স্লো স্টেপ ইজ দা রেট ডিটারমাইনিং স্টেপ। কথা কানে কি रेट जे डिटरमाइन करो, रेट माने की रेट तो केने का टाइप थिबो, रेट ताहटर माने गति बेग तो केटा मॉलिक्यूल्स पर निर्भर करिबो, केटा रिएक्टेंट पर निर्भर करिबो। रेट इक्वल टू कोन से एटा था रेट लो लिखिसो आमी, रेट इक्वल टू लिखिबो पर आमी कंसंट्रेशन नो याचवा ए स्लोएस्ट स्टेप पर या मॉलिक्यूल केटा यूज होय ए गुटे तो एटा मॉलिक्यूल माने गुटे तो एटा मॉलिक्यूल নিকে লিখিল হয় না, ইয়া পাওয়ার টু কিমান আছে 1, সো রেট ইকুয়াল টু ফার্স্ট অর্ডার, যেহেতু অনলি কনসেন্ট্রেশন গুটে তো অকল এটা আছে মলিকুল, অকল এটা মলিকুলর উপরতে ডিপেন্ড কইছে, বা এটা সাবসেট, এটা মলিকুল বলি না ভাই, বাট এটা মলিকুল বলি কলে ইয়া ঢে মলিকুল আছে, কিন্তু গুটে রিয়াকশন তো ঢে মলিকুল আছে, কিন্তু রেট তো যেন ডিপেন্ড কইছে এই এই তো যেন স্টেপ কইছে ফার্স্ট স্টেপ তো অকল তার ये मॉलिक्यूलर डिटरमिनेंट है निकल कुछ तो एटा मॉलिक्यूलर ऊपर है निकल कुछ एटा मॉलिक्यूलर कंसंट्रेशन ऊपर एटा मॉलिक्यूलर कंसंट्रेशन ऊपर ठीक है ना, टाइम ऑर्डर टू फर्स्ट ऑर्डर होल। और याद सुला अमी जे लास्ट ऑफ गोइ टर्शियरी गेटार्डन सेकेंडरी गेटार्डन 1 ने भी अप्लाई सिलो एसएन 1 और रिएक्टिविटी ऑर्डर, रिएक्टिविटी ऑर्डर की पासिल ट्रेली की गेटार्डन 2 की गेटार्डन 1 की केले पासिल बिकॉज़ सुला याद जों तो इंटरमीडिएट फॉर्मेशन होइसे, इंटरमीडिएट तो की है, ए इंटरमीडिएट तो की एटा कार्बो कैटायन होइसे, कार्बो कैटायन আছে, ए कार्बो कैटायन तो की है, कार्बो कैटायन का स्टेबिलिटी केने को আছে 3 डिग्री कैटायन 2 डिग्री कैटायन 1 डिग्री, पर जिमाने स्टेबल कार्बो कैटायन থাকিবো সিমানে রিঅ্যাকশন তো কি কি দিব ফাস্ট দিব, এটা কথা মনত থলে হবো, স্টেবল কার্বো কেটায়ন ফাস্ট আর এটা রিঅ্যাকশন। স্টেপ 2 কি আছেলে, অ্যাটাক অফ নিউক্লিওফাইল, অ্যাটাক অফ हाइब्रिडाइजेशन VCPR थ्योरी सम्बन्ध ओके আ হাইব্রিডাইজেশন আছে, এটা সিআর হাইব্রিডাইজেশন কি, সিগমা বন্ড কেডাল আছে 1 2 3 সিগমা, 3 সিগমা দ্যাট ইজ sp2, sp2 হৈ গলে গলে কি হ'ব, ট্রাইগোনাল প্ল্যানার, মানে কেনে কি থাকিব বস্তুটো এনে কি ট্রাইগোনাল প্ল্যানার, হ'ব ট্রাইগোনাল প্ল্যানার। ইতিয়া সলা এটো কার্বন কেটায়ন আছে, হল কার্বন কেটায়ন ইয়াত কি হ'ব, নেক্সট নিউক্লিওফাইল অ্যাটাক কৰিব, আর নিউক্লিওফাইল নে কেলে অ্যাটাক করব, বিকজ এটা বন্ড এটা কি হবে, ই লই গেছি গ, তা পি অরবিটাল কি হয়েছে, আমি যদি পি অরবিটাল এটা সাম মানে কি আকি ছাও করব, ই অরবিটাল ই অরবিটাল বলি ভাবা প্লাস হয়ে গেছে, তো প্লাস মানে লাইক এই কার্বন তো পর প্লাস হয়েছে, সরি এটু পি অরবিটাল ভ্যাকেন্ট পি অরবিটাল আছে, এটু হাইব্রিডাইজেশন তো সালে কম্পেয়ার করব, sp3 আছিল না, sp3 আছে না, বিআর আছে না, sp2 হৈ গল, এ লাস্টৰ এটা পি অরবিটেল কি হৈ গল, লাস্টৰ এটা পি অরবিটেল কি হৈ গল, sp
कमप्लीटली खाली हो गलो मैं देखा इलेक्ट्रन दी पे ए पी ऑर्बिटल इलेक्ट्रन कौन दी पे ओ एच ए दी पार ओ एच ए दी पार मैं कैसिल ओ एच टे बेक साइड एटेक पे बेक साइड एटेक और कि पे फ्रंट साइड एटेक फ्रंट साइड एटेक बुझी पासा कथ तो जीतु ये बस्तुकटा कि आज सी एच थ्री और सी एच थ्री प्लस ट्राइगोनल प्लेनार होने ट्राइगोनल प्लेनार होने स्ट्रक्चर तो किल सी एच थ्री क्या अकान सीफाले आतर स्पेस तो कि स्पेस तो बेसिके ऊल से आगर एस एन ओवान एस एन टू टी एस एन टू टू रिएक्टिविटी अर्डर कि आज वन डिग्री टू डिग्री टेटार्डन थ्री डिग्री आज तक कि आज स्टेरिक हिंड्रेन्स दी है स्टेरिक हिंड्रेन्स कि डांगर ग्रुपकटा ओवेस्ट अहार बाधा दी के बाधा दिल स्टेरिक रिपालसन कैसी मैं एट क्या लिंक बिकज सी एच थ्री ग्रुप तो है इलेक्ट्रन डोनेटिंग ग्रुप है ये क्या कैसी ठीक इतना अक दूर आज देखा लगे कि ट्राइगोनल प्लेनार स्ट्रक्चर थ्री डिग्री चुना थ्री डिग मैंने कि थ्री डायमेंशनल एक्चुअल स्ट्रक्चर चाहिए जाऊँ तक अक दूर आज हम जार फल ओवेस्ट टू कारण फ्री स्पेस अक बेसि एस एन टू के बेसि फ्री स्पेस एस एन टू तो हाइब्रिडाइजेशन एस पी थ्री हो इतना एस पी टू हो जाने कार्बोकेटाइन तो इतना दूटा साइड पर एटेक फ्रंट साइड बेक साइड सभी प्रडक्ट कौनकटा पा पार जो फ्रंट साइड पर एटेक कर ओएच टू मैं फ्रंट साइड मैंने जो फल लिविंग ग्रुप आतरी गई फल लिविंग ग्रुप तो गई ना दिस इज लिविंग ग्रुप लिविंग ग्रुप ये लिविंग ग्रुप तो बी आर आतरी गई हेतु साइडर पर फ्रंट एटेक फ्रंट साइड एटेक बेक साइड एटेक क्या कैसो लिविंग ग्रुप तो आतरी फल भाबा राइट हेण्ड साइड आतरी गई और एटेक कौन फल कैसे न्यूक्लियर फाइल तो एटेक कैसे जो फल आतरी से तरह अपोजिट साइड इफल आतरी गई सीफाल सोमा सोम हाथ आतरी गई बेक साइड बोले जार फल तर स्ट्राक्चर तो किस अलग इनभार्जन हो जा बेक साइड एटेक कर इनभार्जन हो पासी सी एस थ्री सी एस थ्री सी एस थ्री सी एस थ्री क्या बेक साइड एटेक कर दिए इफाले इतना चुना इतना यू हम आम फिफ्टी पार्सेंट यू हम फिफ्टी पार्सेंट आज इम्पर्टेन्ट क्या कहूँ अप्टिकल लाइस मारे तक आम एक क्या पागे फिफ्टी पार्सेंट ओरिजिनल प्रोडक्ट फिफ्टी पार्सेंट ओरिजिनल 50% इनवर्जन प्रडक्ट के पा आम कार्बोकेटाइन तो मैं कैसो जी एस पी टू हर दो एटेक पे फ्रंट साइड एटेक मैंने कि कैसो जो फल लिविंग ग्रुप आतरी गई है फलर ओएच टू एटेक कर फ्रंट साइड एटेक बेक साइड एटेक कि लिविंग ग्रुप आतरी से सोम हाथ फल इफाल गुस गई है बेक साइड मैंने कि उल्टा फल एटेक जार फल इनवर्जन आल्टिमेटली प्रडक्ट कि पा देखा गया प्रडक्ट तो पाई मिक्सार अफ टू प्रडक्ट मिक्सार अफ टू प्रडक्ट ये प्रडक्ट तो मिक्सार पाँच फिफ्टी पार्सेंट ओरिजिनल मिक्सार पाँच फिफ्टी पार्सेंट ओरिजिनल मैं सेम एक हेरी रिटेनशन हम ओरिजिनल मैं कि कैसो मैं रिटेनशन मैं चुना जने के आगत आज सी एस थ्री पजिशन क्या भल्के ऊपर तो मन करा बुझी ना पा जो रिटेनशन मैं कि हो जा जो फल आगते आने सी एस थ्री आम ओरिजिनल रिएक्टेन्ट आज जास्ट ओ एच टू इतना सोमा जा वि आर तो अतरा ओ एच टू सोमा जा रिटेनशन और जो बेक साइड एटेक है सी एस थ्री टे कतरा पे कि ओ एच टू आ सी एस थ्री सी एस थ्री उल्टा है ना बस्तु देखा ओ एच टू आफाले इतना बेक साइड एटेक बेक साइड फिफ्टी पार्सेंट फ्रंट साइड एटेक फिफ्टी पार्सेंट बेक साइड एटेक आल्टिमेटली मिक्सार पा मिक्सार पा और मिक्सार तो नाम कि कम रेसिमिक मिक्सार रेसिमिक मिक्सार मैंने कि जो फिफ्टी पार्सेंट रिटेनशन अफ कनफिगारेशन थी
सेम जो बैक साइड टेक बैक साइड टेक हो जो इन्वर्जन ऑफ कॉन्फिगरेशन हो इन्वर्जन ऑफ कॉन्फिगरेशन है तो कमी किपली का बैक साइड टेक बैक साइड टेक वो बाकी क्या है एसिडिक मिसाइल एसएन वन और की पाम हमी एसएन वन रिएक्शन लीड्स टू रेसिमिक मिक्सर रेसिमिक मिक्सर एंड एसएन टू की दिशा है leads to inversion of configuration. Well, well done inversion बोली कोर्स कर। बोला very important point है। और कौन? एक ही सब बोला क्या? इलेवन से किन है सब पता नहीं आलोचना कोई। 50% पाओ। Retention माने original की पैसे लो। जैन क्या ऐसे नहीं फले जस्ट OS तो बहुत बिस्तर दिया है। बोला 50% उल्टा क्या ही खुमा हुआ था? 50% बिल देगा। जहाँ पे लो दूसरा था चार हो जाएगी वो solution तो। বলে আর হে সলিউশন পিছত প্রপার্টি খিনি আমি চাও পরে বুঝি পাইছ না এইবোৰ আমি তো কৈছো সদায় এইবোৰ কি হয় এক্সপেরিমেন্ট থ্রু এইবোৰ ডিটারমিন কৰা হৈছে কথাবোৰ মিছা নহয় এইবোৰ হসা হোৱা কাৰণে আমি কিতাপত পঢ়িবলে পাইছো ঠিক আছে হায়ার লেভেলত আমি যিমান গৈ থাকিম থিয়ার সিমানে তোমালোকে এক্সপেরিমেন্টাল এভিডেন্স আৰু পাবা আৰু আমি এক্সপেরিমেন্টো কৰিবলে পাই থাকিম ঠিক আছে এতিয়া এইবোৰ কথাই আমি যেনেকে সৰুপা আমি 1 2 3 4 ABCD কেনেকে শিকি আহো পিছতহে আমি সেন্টেন্স মেকিং শিকো হয় না এটা দুটাকে কথা শিকি আহো ঠিক তেনেকে আমি এইবোৰ केमेस्ट्री एवं सुर सुर कथा इतना जानी ना लास्ट आम पढ़ मन आज तुम लोग केमेस्ट्री एट बुझी पाई ओके नाउ साओ इतना फैक्टर्स फैक्टर्स इफेक्टिंग एसएन वन एसएन टू फैक्टर्स इफेक्टिंग एसएन वन एंड एसएन टू हो गया एसएन वन एंड एसएन टू फर्स्ट तो क्या है टाइप ऑफ हेलोएल्केन की है सिलेन टाइप ऑफ हेलोएल्केन कैन क्या है सिलेन एसएन वन और कैन कैन क्या है सिलेन फॉर एसएन वन और क्या है सिलेन थ्री डिग्री गेटर देन टू डिग्री गेटर देन वन डिग्री फॉर एसएन टू मेक योर नोट्स होता है वो नोट बनाए लिखी थोड़ा दुनिया के एटाटा पॉइंट जी बुझी नुपा क्लास जी बुझी नुपा थे सदा साइड नोट बन लिखी थोड़ा सर सर कथा हम इम्पर्टेन्ट हो जी नुबुझा निचि देखा सब लिखी थोड़ा ओके टाइप अफ एलर्जन के एस एन एस एन टू सल्भेन्ट इम्पर्टेन्ट पॉइंट सल्भेन्ट स्टार दी लगा स्टार एवरीथिंग इज स्टार ओके सल्भेन्ट आम यूज कर फॉर एस एन वन पोलार সলভেন্ট পোলার সলভেন্ট হে পোলার সলভেন্ট কি বলি পাও নি পোলার সলভেন্ট দুটা টাইপ থাকে পোলার প্রতীক বা এ প্রতীক ইয়া তোমালকে হায়ার স্টেটি যেটা কইবা আমি এটা দেখিবা বিএসসি টাইপ কাম করে পোলার সলভেন্ট মেইনলি পোলার সলভেন্ট কি ইউজ করা হয় এ প্রতীক সলভেন্ট পোলার এ প্রতীক সলভেন্ট एग्जांपल লিখি থোয়া H2O ROH কেলে ইউজ করা হয় এটা পোলার সলভেন্ট বিকজ আমার ফার্স্ট স্টেপত এসএন ওয়ান ত আমার ব্রেক কইব লাগিছিল না এই বন্ডাল এই বন্ডাল ব্রেক করবে যেটো এনার্জি লাগিব হে এনার্জিটো কত পাম আমি সলভেশন এনার্জি পড়া পাম সলভেশন এনার্জি ফার্স্ট স্টেপ আছিল সলভেশন এনার্জি কি হয় মানে আমি ল্যাটিস এনার্জি সলভেশন এনার্জি এবোকা ট্রান্সমিশন পাইছিল এই সলভেশন এনার্জি হইছে এটা এক্সোথার্মিক রিঅ্যাকশন এক্সোথার্মিক বিক্রিয়া যার ফলত বহুত এনার্জি রিলিজ হয় হে এনার্জি রিলিজ হওয়ার ফলত এই ব্রেকডাউন মানি হে এনার্জি তো বেশি হব সলভেশন এনার্জি এই বোন ব্রেকিং আপকে বেশি হয়ে যায় যার ফলত পটককে ভাঙি দিব পারে ঠিক আছে আর নরম ফর এসএন2 কারণে কি পাইছিল আমি ও সরি সরি এটা প্রতীক লিখি বলছিল আমি সরি এটা প্রতীক সলভেন্ট এটা প্রতীক প্রতীক মানে কি হু গিভ H+ আয়ন হু গিভ H+ আয়ন বলে एसएन टू की क्या है नॉन पोलार और एप्रोटिक सॉल्वेंट नॉन पोलार और एप्रोटिक सॉल्वेंट नॉन पोलार बोली कहले नी की बुझी नॉन पोलार बोली कहले बेंजीन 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 बुझिलो ठीक है साइक्लोहेक्सेन ये बोल एप्रोटिक सॉल्वेंट बोली कहले नी की बुझी DMSO, dimethyl sulfoxide, dimethyl sulfoxide मतलब, sorry,
এটো ডাইমিথাইল সালফক্সাইড বা এসিটোন এসিটোন দিস ইজ এটো ডিএমএসও ডাইমিথাইল সালফক্সাইড এটো আৰু হৈছে এসিটোন সোয়া পোলার সলভেন্টত দুটা পার্ট থাকে প্রোটিক সলভেন্ট আর এপ্রোটিক সলভেন্ট এসএন ওয়ানত আমি কি ইউজ করি পোলার সলভেন্টৰ অকল প্রোটিক সলভেন্ট টু গিভ এইচ প্লাস এন এইচ টু ও ও এক্স এসএন টু কারণে কি ইউজ করি আমি নন পোলার ইউজ করি ওকে নন পোলার সলভেন্ট ইউজ করি বেঞ্জিন বা সাইক্লোহেক্সেন অর কি ইউজ করব পর আমি এপ্রোটিক সলভেন্ট ইউজ করব পোলার হব পোলার এপ্রোটিক সলভেন্ট ইউজ করি জেনে গে এটা ইহতৰ মানে প্রোটিক এইচ প্লাস এন ইহতে ডিনোট করব নাই এইচ প্লাস এন দিব ইয়াত চোৱা তোমালোকে এবাৰ নাভাবিবা যে কাৰ্বনৰ পৰা চাই এইটো কাৰ্বনৰ পৰা হাইড্ৰজেনটো গৈ এইচ প্লাস এন দি দিব পাৰে এইটো নহয় যাৰ অ' এইচৰ লগত থাকিব এইচ প্লাস এন এনেই পাওঁ নেকি আমি ইলেক্ট্ৰন নেগেটিভ এটম এটাৰ লগত থাকিব লাগিব কাৰ্বন হাইড্ৰজেনৰ ইলেক্ট্ৰন সৈতে অলমষ্ট চেম সি ডিছ'চিয়েট কৰিব নোৱাৰে অকল এইচ প্লাস এন আমি ইয়াৰ নাপাওঁ এইটো মুখস্থ কৰিলে যদি মনত নাথাকে যদি হেৰি নহয় বুজি নাই পোৱা নেক্সট চোৱা ইলেক্ট্ৰ'ফাইল অ' চৰি নিউক্লিঅ'ফাইল নিউক্লিওফাইল আমাৰ যদি আমি চাই লওঁ চি এন অ' এইচ এইচ টু অ' চি এন বা অ' আৰ অ' এইচ সেই টাইপ অফ নিউক্লিওফাইল আছে হয়নে নিউট্ৰেল নিউক্লিওফাইল এচ এন ওৱানৰ কাৰণে এচ এন ওৱান এচ এন টু এনেকৈ পঢ়ি আছো আমি তেনেকৈ লিখিম এচ এন ওৱানৰ কাৰণে আমাৰ কি লাগিব আমাক নিউক্লিঅ'ফাইলটো আমাৰ ষ্ট্ৰংগে হওক বা উইকে হওক ইমান এটা ডিফাৰেন্স আমি নিদিয়ে ঠিক আছে বিকজ যেতিয়া আমি ৰেটটো লিখিছিলো ৰেটটোত নিউক্লিঅ'ফাইলটো ইনক্লুজন আছিলে জানো নাছিলে অকল যোনটো আমাৰ মেইন ৰিয়েক্টেণ্ট আছিলে অকল সেই এটা ৰিয়েক্টেণ্ট মলিকুলৰ ওপৰতহে ডিপেণ্ড কৰিছিলে হয়নে সেইকাৰণে তাত নিউক্লিঅ'ফাইলটো ইমান সি ইফেক্ট নকৰে নিউক্লিঅ'ফাইল ডজ নট ইফেক্ট এচএন টুৰ ক্ষেত্ৰত কি লাগিব ষ্ট্ৰং নিউক্লিঅ'ফাইল ষ্ট্ৰং নিউক্লিঅ'ফাইল ষ্ট্ৰং নিউক্লিঅ'ফাইল বিলাক কোনবিলাক চি এন মাইনাছ হলে চি এন মাইনাছ বা কে অ' এইচ কে অ' এইচ যোনটো পাম ইয়াত অ' এইচটো মাইনাছ হিচাপে থাকিব চাৰ্জ নিউক্লিঅ'ফাইল ডেট মিনছ চাৰ্জ নিউক্লিঅ'ফাইল চাৰ্জ নিউক্লিঅ'ফাইল ৰিকুৱাৰ্ড ভালকে নোট বনাই ল'বা এইকেইটা এটা এটাকে আছে চি এনৰ কাৰণে কি লাগে এচ এন টুৰ কাৰণে কি লাগিব আমাক ষ্ট্ৰং নিউক্লিঅ'ফাইল যোনবিলাক চাৰ্জ থাকিব নেগেটিভলি চাৰ্জ নেগেটিভলি চাৰ্জ আৰু এচ এন ওৱানৰ কাৰণে কি লাগিব এচ এন ওৱানৰ কাৰণে কি লাগিব এইচ টু অ' আৰ অ' এইচ এইবিলাক লাগিব ঠিক আছে যোনবোৰ লোন পে আছে বিলাক এইখিনি হৈ গ'ল আমাৰ খুব এটা ইম্পৰ্টেণ্ট কথা আমি এচ এন ওৱান এচ এন টু ফেক্টৰখিনি শিকিলো এতিয়া আমি নেক্সট পইণ্ট চাওঁ সেইটো হৈছে কি আমি অপ্টিকেল আইছ'মেৰিজমৰ বিষয়ে অলপ শিকিম হ'ল অপ্টিকেল আইছ'মেৰিজমৰ বিষয়ে শিকিম অপ্টিকেল আইছ'মেৰিজম হ'ল তাৰ আমি এটা বস্তুৱে শিকিম আজি বেছি দেৰি নকৰোঁ হ'ল আমি যে শিকিছিলোঁ ৰেচিমিক মিক্সাৰ সেই ৰেচিমিক মিক্সাৰ ইজ এ টাইপ অফ এ অপ্টিকেল এক্টিভ কম্পাউণ্ড দেই অপ্টিকেলি ইনএক্টিভ কম্পাউণ্ড চৰি ইনএক্টিভ কম্পাউণ্ড এতিয়া কথাটো হ'ল অপ্টিকেল এক্টিভনো কি বা অপ্টিকেল ইনএক্টিভনো কি সেই কথাবোৰ মেইন আদিবাসটো কি অপ্টিকেল আইছ'মেৰিজমৰ পৰা আহিছে হ'ল অপ্টিকেল আইছ'মেৰিজম মানে তোমালোকৰ আছে সেইটো পঢ়িব লাগিব তাৰ আগতে আমি অপ্টিকেল আইছ'মেৰিজম জনাৰ আগতে তাৰ আগতে আমি জানিব লাগিব প্লেইন পলাৰাইজ লাইট প্লেইন পলাৰাইজ লাইট হ'ল প্লেন পলাৰাইজ লাইট কি দা লাইট হু ভাইব্ৰেটছ অনলি ইন ওৱান প্লেন হ'ল আমাৰ যোনবোৰ জেনেৰেল ভালকৈ কথাবোৰ মন দিবা এটা থাকে আমাৰ যোনবোৰ অৰ্ডিনেৰি লাইট থাকে দেখিছানে এইবোৰ ইলেক্ট্ৰমেগনেটিক ৱেভৰ পৰা যোনটো আমি লাইট পাই আছো ইউ ভি ভিজিবল লাইট বা ভিজিবল লাইট আমি যিমানবোৰ লাইট পাই আছো হ'ল সেই গোটেইবোৰ কি হয় আমাৰ এটা তাহাঁতৰ যদি আমি সেই লাইটবোৰ আমি যদি চাওঁ সেই লাইটবোৰ এক্সপেৰিমেণ্ট কৰি যদি চোৱা হয় তাহাঁতৰ যোনটো লাইট লাইটটো একচুৱেলি কি ৱেভ হয়
Life is a converse with. Friends, life is a converse with. Or converse with মানে কি? Converse with মানে হইছে এগাল ওয়েভ লেসু. ওয়েভ লেসু এটা হল ওয়েভ এটো তার আমি কি লিখম amplitude হল আর এটো আমি তার কি লিখম मलिकुल vibration of molecule is perpendicular to the direction of wave so ei wave ro ki ase eta particle boli hoba eta ta particle boli hoba wave to efale efale goi ase a particle bu ki hoise nijor ei position upar epar up down eta ki kori ase up down yate ki koise eta particle uthise boise aku eta particle uthise boise aku ekhale up down ki koise ei rasali eneke dhei rasali asle tar pa hat khon eneke hilai dise wave to eta hat boli hoba tar sot tar thoka particle bhe ki koise ebar uthise namise bole ebar eneke wave to goi ase tar thoka particle bhe kintu ki ase up down eneke ki ase ebro hoise converse মানে প্রপাগেশন ওয়েভৰ যোনটো প্রপাগেশন হে প্রপাগেশনৰ লাইক যোনবোৰ পার্টিকল আছে পার্টিকলবোৰ পারপেন্ডিকুলাৰলি পৰিছে এখানে এটা টেনভার্স ৱেভ হৈছে এতিয়া এই ইহতৰ ভাইব্ৰেচনটো যদি চাও ওয়েভৰ পার্টিকলবোৰ ভাইব্ৰেচন যদি চাও হে এই ওয়েভৰ ভাইব্ৰেচন ইহতৰ ভাইব্ৰেচনবোৰ কি হয় তাহাতে এই ওয়েভৰ ভাইব্ৰেচন কি হয় তাহাতে অকল এটা প্লেনতে তাহাতে ভাইব্ৰেট নকৰে ওয়েভবোৰ কি হয় निकल प्रिजम मजेरे पठिया दी निकल प्रिजम कैल्शियम निकल प्रिजम लाइट देखा पाए डायरेक्शन भाइब्रेशन जो डायरेक्शन पार्टिकल पार्टिकल वेव टू जो डायरेक्शन वेव तो भाइब्रेट होने निकल प्रिज्म रेस्ट्रिक्ट लाइट प्लेन पोलराइज लाइट plane polarized light plane polarized light ki who vibrates only in one plane bole hetu ko pa bonai ordinary light ba tumaloke monochromatic light punisane jar wavelength only one unit monochromatic light ki tar wavelength only one unit kintu monochromatic light tu ako plane polarized light no hoy mane monochromatic light e hok ba ordinary light e hok tar vibration bur wave or vibration bur eta plane ot na thake
লাইট ইজ এ টেনলাৰ ৱেভ আৰু হেই ৱেভবোৰৰ ভাইব্ৰেচন বিলাক তাহাঁতি এটা প্লেনত ছিংগল প্লেনতে নাথাকে বেলেগ প্লেনত প্লেনত তাহাঁতি কৰি থাকে সেইকাৰণে তাহাঁতক কি কৰা হয় এটা নিকল প্ৰিজমৰ মাথে পঠিওৱা হয় আৰু যাৰ ফলত আমি এটা এটা প্লেনত ভাইব্ৰেট কৰা লাইট পাওঁ সেই লাইটটোক আমি কি বুলি কওঁ প্লেন পোলাৰাইজড লাইট হৈ গ'ল আৰু সেই প্লেন পোলাৰাইজড লাইটৰ পৰাই আমাৰ অপটিকেল আইছ'মেৰিজমৰ এতিয়া নেক্সট আমি পঢ়িবলৈ পাম অপটিকেল আইছ'মেৰিজম মানে ন ঠিক আছে আজি ক্লাছত এইকেইটাই আছিলে ইম্পৰ্টেণ্ট কথা এছ এম ওৱান এছ এম টু তাৰ লগতে আমি ষ্টাৰ্টিং কৰিছোঁ অপটিকেল আইছ'মেৰিজম ঠিক আছে নেক্সট ক্লাছৰ পৰা আমি সেই ডিছকাছ কৰিম থেংক ইউ।